এতিয়া সময় হ'ল ৰাতিপুৱা 6:30 আৰু মই আছো কৃষ্ণগুৰু আশ্ৰমৰ গেটৰ আগত মানে আগত আছে মোৰ লগৰ আৰু তিনিজন আছে আমি মানে আজি ধাৰাগাঁও যাম বাইক লৈ যাম ছয়জন মানে আমি তেনেহ'লে ইয়াৰ পৰা একবাৰ ঘৰতো যাম মই ঘৰত মানে কিবা কিবি অলপ ল'ব লগা আছে বস্তু তেনেহ'লে চাই থাকিব আৰু কি ৰাতিপুৱাই ৰাতিপুৱাই এটা পাৰি আছ যাবা নেকি মোৰ লগত যাবা ভালা তাতা তাতা মই যাওঁ দে বাই বাই তাতা এয়া আমি ঘৰৰ পৰা আহি সৰ্থেবাৰী পালোঁ সৰ্থেবাৰীৰ পৰা টিহুক লগি যাম আগত তাৰপিছত বৰমা যাম টিহুৰ পৰা ও মাইকী মোহৰ বেজাৰ আমি এতিয়া আহি টিহু পালোঁ টিহুত অলপমান গোটেইকেইটা ৰখিলোঁ এনে ঐ কি কৈছা ভাই বৰমাৰ পৰা নিকাশী মচলপুৰ হৈ কিনে আমি যাম দাৰাগাঁও গ'লে দুটা ৰাস্তা পাব সেইটো ৰাস্তা গৈছে ভূটান চকী আৰু এইটো গৈছে দাৰাগাঁও আমি যাই আছোঁ দাৰাগাঁও আৰু ইয়াৰ পৰা দাৰাগাঁও মাত্ৰ 10 কিলোমিটাৰ আছে আমি আগত আৰু সুধি ল'ম কাবাক নহ'লে অলপ মানে আমাৰ খেলি মেলি হৈ আছে বা যাই নাপাওঁ নাপাওঁ যেন পাই আছোঁ কিমান দূৰ আছে অলপ না অঁ দে দে তো ফাইনেলি আহি পালোঁ দিয়ক দাৰাগাঁও দাৰাগাঁৱৰ গেটখন পালোঁ ৰ'ব বাইকখন ৰখা কৈছে আমাক ইয়াত এণ্ট্ৰি কৰাৰ কাৰণে ৰখিব দিছে আমাক 50 টকাটো আমাৰ ভাস্কৰে দিবি ন ভাস্কৰে দিব আমাৰ পইচা তো আমি আহি উপস্থিত হ'লোঁ দাৰাগাঁও এইফালে দে দাৰাগাঁও যায় আৰু অলপমান জেগা আছে বেছি দূৰ নাই ইয়াতে এণ্ট্ৰি ফিজ চিজ ল'ব আৰু এণ্ট্ৰি চেণ্ট্ৰি কৰি ল'ম দে গাড়ী নাম্বাৰ দে কিমান টা 50 কে অঁ আচ্ছা 50 টকাকে দিলোঁ দি কিনে আমি আৰু বাইকত বহিম আপোনালোকক দেখাই আছোঁ বহুত কষ্ট কৰি ভিডিঅ'বিলাক বনাই আছোঁ দেই আপোনালোকে সকলোৱে চাব ছাবস্ক্ৰাইব কৰিব চব কৰিব আৰু জিতু দা কেনে লাগিল সেইখিনি আজি বেয়া লাগা নাই ঠিকে ভোক লাগছে নেকি ভোক লাগছে টাইমো হৈছে খাওঁ আমি ঘূৰি আহোঁতে ক'ৰবাৰ হোটেলত খাই ল'ম ভাত চাত আমি ইয়াত বেছি সময় নাথাকোঁ আৰু আৰু পালোঁৱে দাৰাগাঁও এয়া নামি গৈছোঁ অলপ অ' ৰাস্তাটো বহুত বেয়া দে বম ডেন্স চলি আছে ডি জে ৱালা ডেন্স এই দাৰাগাঁও ধূলাই দি জীৱন শেষ হৈ গৈছে একদম পুৰা ধূলাই ধূলা ৰাস্তাত এইফালে চেলফি মাৰি আছে পানী বেছি নাই কিন্তু বৰ্তমান পানী শুকাই গৈছে অলপমান তলত যাই দেখাম ৰ'ব আপোনালোকক দাৰাগাঁৱৰ পানী অলপ লাৰি চালোঁ দিয়ক ৰাতিপুৱাৰ পৰা মুখ চুখ ধুবাই পৰা নাই না বহুত গৰম লাগি আছে অলপ মুখখন ধুই ল'লোঁ ভৰি এখন পানীৰ তলত সোমাই গেল পুৰা ভিজি গেল জোতা মোজা এতিয়া ঠাণ্ডা লাগিব বিৰাট জোতাযোৰ মোৰ একদম বেয়া কণ্ডিশ্যন একদম পানীত ভিজি গেল দাৰাগাঁও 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 জেগাটো ইমান বেয়া এটা লগা নাই ইমান বেয়া লগা নাই ইয়াতে মানুহ আছে তথাপিতো বহুতখিনি মানুহ আছে আজি ঠিক আছে
আমি যাবই দিয়ক আৰু ইয়াতে বেছি সময় নাথাকো আৰু আমি আগত যে কবাৰ হোটেলত খাই লম আগাও তাতা বাই বাই দিলো আৰু আমি আৰু দাৰাগৰ পৰা যাম আৰু ঘৰত যাম ডাইৰেক্ট এটা তাৰ কত নহমাও ডাইৰেক্ট ঘৰত আপোনালোকে যিসকলে চালে দেখাত অলপ ধন্যবাদ জনালো বল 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 আজি আমি দাদাগর লগতে ভুটান চকিও গৈছিলো কিন্তু ভুটান চকিত যোৱা ভিডিওটো মই এটা বেলেগ ভিডিওত বনাম থাবাখনৰ ভিতৰত চাম আৰু কিবা পাই কি আমি ভাত চাত খাই লম ইয়াতে ভাত চাত খাই কিনে আৰু ডাইৰেক্ট ঘৰত যাম আৰু নেক্সট ভিডিওটো মই চাব ভুটান চকিৰ ভাত খাব ল'লো এইফালে আছে গাহৰি আৰু এইফালে কিবা কিবি আছে আৰু কেনক আমি ভাত চাত খাই লওঁ ৰ'ব যিসকলে মোৰ ভিডিঅ'টো ইমান সময় ধৈৰ্য সহকাৰে চালে তেখেতসকলক বহুত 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 ধন্যবাদ জনাইছোঁ এতিয়া বাই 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 বাই